막아요. 얘네만 라이벌 메아카 라이벌 거 있어요. 아, 따로 묶이 묶이 한다. 아, 그것이 그것이 한다.
সমর্থন করে মূর একমাত্র সোয়ালি যদি তোমার দরে সাধারণ মেকানিকর ঘরলৈ
Thank you.
আছিলা তোমাক মই ৰেষ্ট লবলৈ কোৱা নাছিলো এতিয়া ভাল পাইছো ভাল পাইছো ঘৰলৈ আলহী আহিব মই নগৰকেনি হৈ থাকিলে হ'ব নেকি আৰু তুমি ইঞ্জিনিয়াৰ চাহাব তোমাৰ প্ৰেমৰ জুৰ্তি তোমাৰি গৈছে দেই কেনেবা কৈ খাওঁৱে ৰিজেক্ট কৰে বুলি ঝাৰু হাতত লৈ লৈছা এই কাহিবনে লাগে দুই এদিনৰ পিছতে তোৰো বিয়া হ'ব নয়নৰ চাকৰিটো হ'লে তোৰ সেই কণ্ডুজ কোঁৱৰে বিয়া পাতি লৈ যাম বুলি কৈছে আৰু দুই এদিনৰ ভিতৰতে তোৰ নয়নৰ চাকৰিটো হ'বই সঁচা কৈ লবো এই বিশেষ কৰি আমাৰ বৰ কষ্ট হ'ব Thank you.
ছোৱালীক এইখন ঘৰত মই বেছি দিন থাকিবলৈ নিদিওঁ। যেনেকৈ নহওক বিয়াৰ পাছত যি যোৱাই মই মোৰ ঘৰলৈ নিমেই। তোৰ ভাইৰে মোৰ ঘৰ জয় হ'বই লাগিব। চক্ৰান্ত কৰি হ'লেও মই ঘৰ জয় কৰিমেই। Oh!
Thank you.
Thank you.
Amen.